নববর্ষলৈ মাজত মাত্ৰ কেইটামান দিন আৰু কেইটামান দিন বাকী থকা অৱস্থাত ইতিমধ্যে আৰম্ভ হৈছে বনভোজৰ বতৰ। আৰু এই বনভোজৰ সময়ছোৱাত যাতে দুৰ্ঘটনা প্ৰতিৰোধ কৰিব পৰা যায় তাৰ বাবে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত নিৰ্দেশত প্ৰতিখন আচলতে জিলাই জিলাই জিলা পৰিবহণ বিষয়াৰ নেতৃত্বত যি সুৰাপাই চালকৰ বিৰুদ্ধে যি অভিযান, সেই অভিযান ইতিমধ্যে আৰম্ভ হৈছে। আৰু নলবাৰীতো এইধৰণে দেখিবলৈ পোৱা গৈছে, সুৰাপাই চালকৰ বিৰুদ্ধে যি অভিযান, সেই অভিযান তীব্ৰতৰ কৰি তোলা পৰিলক্ষিত হৈছে। আৰু জিলা পৰিবহণ বিষয়া আৰু নলবাৰী জিলা প্ৰশাসনৰ নেতৃত্বত এই যি অভিযান, এই অভিযান এই মুহূৰ্তত চলি থকা পৰিলক্ষিত হৈছে। কেৱল বনভোজৰ দলসমূহ কঢ়িয়াই অনা বাহনসমূহেই নহয়, আন আন যিসমূহ বাহন, সেই বাহনসমূহৰ বিৰুদ্ধেও কিন্তু ইয়াত অভিযান চলোৱা পৰিলক্ষিত হৈছে। মই দৃশ্য দেখুৱাই আছোঁ NDTV24 দৰ্শকসকলক পোনপটীয়াকৈ। এয়া হ'ল নলবাৰীৰ পৰা পোনপটীয়া দৃশ্য। আৰু নলবাৰীত এইধৰণে সুৰাপাই চালকৰ বিৰুদ্ধে যি অভিযান, সেই অভিযান কঠোৰ কৰি তোলা পৰিলক্ষিত হৈছে। নলবাৰী জিলা প্ৰশাসন আৰু নলবাৰী পৰিবহণ বিভাগে মই গোটেই কথাখিনি পাতিম আৰু সমানে দৃশ্য দেখুৱাই থাকিম, যিহেতু ইয়াত কেইবাটাও স্থানত এইধৰণে ইয়াত সুৰাপাই চালকক নাকি লগোৱাৰ উদ্দেশ্যে অভিযান অব্যাহত ৰখা পৰিলক্ষিত হৈছে। জিলা পৰিবহণ বিষয়াগৰাকী আছে আৰু চিভিল SDO যিগৰাকী হয় তেখেতো আছে। মই প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ। আপুনি এধৰণে আজি ফিল্ডত নামিছে আৰু সুৰাপাই চালকক নাকি লগোৱাৰ উদ্দেশ্যে যি অভিযান, সেই অভিযান আৰম্ভ কৰিছে। আমি নতুন বছৰ বুলি নহয়, আমি ড্ৰাংকেন ড্ৰাইভিং চেকিং কৰি থাকোঁ, কিন্তু নতুন বছৰত কিয় বেছিকৈ কৰা হয়, বহুতে পিকনিক খাবলৈ যায়, পিকনিক খাবলৈ গৈ তাত মদ খাই পেলাই চলাই, কিছুমানে মদ খাই তাত আহে, আহি পেলাই গাড়ী চলাই আহে। আমি জানো, আমি কৈছোঁ যে গাড়ী যিজনে চলাব তেওঁ মদ খাই গাড়ী চলাব নালাগে। মানে এজন মানুহৰ কাৰণে কিমানখিনি মানুহ মৰি যাব পাৰে, বাছত হ'লে, বাছৰ কথা হৈছোঁ তেনেকৈ বা LMV হৈছোঁ। সেইকাৰণে আমি আজি আমাৰ চিভিল SDO বাইদেউ আছে, মই ট্ৰেফিক আমাৰ এনফৰ্চমেণ্ট ষ্টাফ আছে, আমি ভাবোঁ যাতে নলবাৰীত, মই নলবাৰীত আছোঁ যেতিয়া, নলবাৰীত যাতে কোনো দুৰ্ঘটনা নহয়গৈ যাওক আৰু মদ খাই কোনো গাড়ী নচলাওক। মই সকলোকে অনুৰোধ কৰিছোঁ যাতে পিকনিক খাবলৈ আহক, পিকনিক খাওক, কিন্তু গাড়ী যাতে পিকনিক খাওঁতে যে মদ খাই গাড়ী চলাই পেলাই আকৌ ঘৰলৈ নাযায়, সেইটোৱে মই কামনা কৰিছোঁ। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। এনেদৰে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে নলবাৰীতো অভিযান চলোৱা হৈছে, সুৰাপাই চালকৰ বিৰুদ্ধে এই অভিযান চলাইছে। সমাগত ইংৰাজী নৱবৰ্ষ আৰু নৱবৰ্ষৰ প্ৰাক্ষণত যাতে দুৰ্ঘটনা হ্ৰাস পায় বা দুৰ্ঘটনা সংঘটিত নহয় তাৰ বাবে এনেদৰে সজাগ হৈ পৰা পৰিলক্ষিত হৈছে, সকলোকে সেই আহ্বান জনাইছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।